কুখ্যাত গো মাফিয়া আদম আলীৰ পিছত গৌৰীপুৰৰ গো মাফিয়া শামসুল হক ওরফে গব্বৰ সিঙৰ 1.2 কোটি টকাৰ সা সম্পত্তি বাজেয়াপ্ত হৈছে। আজি সাংবাদিকৰ আগত এক প্ৰেছ বিজ্ঞপ্তি যোগে জনালে আৰক্ষী অধীক্ষক অভিজিৎ কোঁৱৰ দিলে। গৰুৰ চেণ্ডিকেট উৎখাত কৰাৰ লক্ষ্য ধুবুৰী আৰক্ষীৰ। যোৱা ইংৰাজী 2 জুলাইত গৌৰীপুৰ আৰক্ষী অভিযান চলাই গৌৰীপুৰৰ মধু শলমাৰীৰ কাঠলেৰ তলৰ পৰা গ্ৰেপ্তাৰ কৰিছিল কুখ্যাত গো মাফিয়া শামসুল হক ওরফে গব্বৰ সিঙক। ধুবুৰী হৈ ব্ৰহ্মপুত্ৰ নদী পথেৰে বাংলাদেশলৈ চোৰাং গৰু সৰবৰাহ কৰিছিল কুখ্যাত গো মাফিয়া গব্বৰ সিঙে। কেটেল প্ৰিভেনশ্যন এক্টত নতুনকৈ সংযোজন কৰা হৈছে চোৰাং বেপাৰীৰ সম্পত্তি আইন। আইনৰ অধীনত গব্বৰ সিঙৰ ধুবুৰী জিলাৰ 5খনকৈ স্থানত থকা মাটি আৰু বেংক একাউণ্ট বাজেয়াপ্ত কৰিছে আৰক্ষীয়ে। সৰ্বমুঠ 1.2 কোটি টকাৰ সা সম্পত্তি বাজেয়াপ্ত কৰে বুলি ধুবুৰীৰ আৰক্ষী উপ অধীক্ষক বিদ্যুৎ বৰা ভূঞা প্ৰেছ বিজ্ঞপ্তিযোগে জনায়। আজি আমি শামসুল হক এলিয়াছ গব্বৰ সিং নামৰ এজন লোকৰ, যিজন এৰেষ্ট হৈছিল গৌৰীপুৰ পি এছ কেছ নম্বৰ 182/2022, তো য'ত আসাম কেটেল প্ৰিজাৰ্ভেশ্যন এমেণ্ডমেণ্ট এক্টখনো লাগি আছিল 2021, তো সেইটোৰ ওপৰত বেছ কৰি তেওঁৰ আমি কিছুমান স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তি এটাচমেণ্টৰ অৰ্ডাৰ এটা ওলাইছে। তেখেতৰ টোটেল আমি এটাচমেণ্ট ভেলুটো আছে, যিখিনি আমি কৰিছোঁ তাৰ ভেলু আছিল 1.2 লাখৰ ভেলুৰ আমি তেওঁৰ প্ৰপাৰ্টি বহুত মভেবল এণ্ড ইনমভেবল আমি এটাচ কৰিছোঁ।